sarvabhu desu sakshirupena sanshita namastasei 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 namo namo adi maha patami aro maha patami dintu moi bor tapan uposetsu bhakti pin kamakkha deole aro mur moi samagra poribek dekhabole jotto kem kamakkha deole kene dore puare pra bhakta hokole bhi korisa agolan bhaktai bhi korisa kamakkha deole aro samagra poribek mur khotita dekhai ase jehetu adi maha patami indakone ji boli pratha boli bidhan boli bidhan kora hoy aro adi maha patami indakone ji মা কাম দেবী দুর্গা স্নান করা হয় স্নান করা অর্থে অগণন ভক্ত হইছে যে পানি তোলা পর্ব ইতিমধ্যে আরম্ভ হইছে আর সকল যে সকল মণ্ডপর যে গুয়াহাটী বিভিন্ন মহানগরে বিভিন্ন ঠাই পৰা যে শক্তিপীঠ উগ্রতার দেওয়াল পরিলক্ষিত হইছে পানি তুলিব অর্থে আর যেহেতু আজি দেবীক প্রতিষ্ঠা করার পিছত দেবীর প্রাণত প্রাণ প্রতিষ্ঠা করা হব দেবীর চকু প্রতিষ্ঠা করা হব গতিকে দেখা পোৱা গৈছে যে এই দিনটোতে অগণন ভক্তর ভিড় পরিলক্ষিত হয় আর আমি আনফালে যদি লক্ষ্য করো ইফালে দেখা দেবী মাৰ ওচৰত সকলো লোক আহি এনেদৰে অপায় মঙ্গল দূৰ হোৱাৰ অৰ্থে তেওঁলোকে এনেকৈ পূজা প্ৰাৰ্থনা কৰে ক্ষেপলৈ পোৱা গৈছে তেওঁলোকে এনেদৰে চাকি ধূপ ধূনা জ্বলাই তেওঁলোকে মনৰ আশা পূৰণ কৰিবলৈ দেৱী মাৰ ওচৰত প্ৰাৰ্থনা জানিছে আমি তেওঁলোকৰ সৈতে কথা পাতিম যিসকল ভক্ত হৈছে ভক্তসকলৰ সৈতে কথা পাতিম তেওঁলোকৰ মনৰ ভাৱ জানিম আমি বিশেষকৈ দেখুৱাই ল'ব বিচাৰিছোঁ যে সমগ্ৰ পৰিৱেশ এনেদৰে দেখা পোৱা যায় যে এক পূজা বুলি ক'লে যে এক আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হয় গুৱাহাটী মহানগৰীত এক বিশেষকৈ আনন্দমুখৰ পৰিৱেশৰ সৃষ্টি হয় কিয়নো গুৱাহাটী মহানগৰীৰ বিভিন্ন ঠাইতে যিহেতু দেৱালয়সমূহ আছে বা শক্তিপীঠসমূহ আছে শক্তিপীঠসমূহত পুৱাৰে পৰা লানি নিচিগা ভিৰ আৰু সপ্তমী বুলি ক'লে যেন মনলৈ আহে সেই কাল ৰাতিৰ ৰূপটো আৰু এই কাল ৰাতিক আজি বিশেষকৈ পূজা কৰা হয় মহাসপ্তমীৰ দিনাখনি আৰু নিশ্চয়কৈ ক'ব লাগিব এটা কথা যে দেৱী নটা ৰূপক প্ৰতিদিনে এনেদৰে পূজা কৰা হয় আৰু আজি দেখা পোৱা গৈছে যে কাল ৰাতিৰ পূজা অৰ্চনা কৰা হৈছে আমি যিসকল ভক্ত আছে ভক্তসকলৰ সৈতে কথা পাতিম বা যি মন্দিৰৰ কৰ্মকৰ্তাসকল আছে বিষয়ববীয়াসকল আছে বিষয়ববীয়াসকলৰ সৈতেও কথা পাতিম যিহেতু আজি মহাসপ্তমী মহাসপ্তমীৰ দিনাখন তাৎপৰ্য কেনেকুৱা তাৎপৰ্যৰ বিষয়ে আমি তেওঁলোকৰ সৈতে জানিবলৈ যত্ন কৰিম মহাসপ্তমীৰ দিনটোৰ বিষয়ে জানিবলৈ যত্ন কৰিম দেৱীক স্নান কৰোৱাৰ বিষয়ে জানিবলৈ যত্ন কৰিম বা পানী তোলা পৰ্বৰ বিষয়ে বিশেষকৈ জানিবলৈ যত্ন কৰিম যিহেতু দাদা আজি মহাসপ্তমী মহাসপ্তমীৰ দিনাখন দেৱীক স্নান কৰোৱা হয় দেৱীক প্ৰাণ প্ৰতিষ্ঠা কৰা হয় উগ্ৰতাৰ দলত অগণন ভক্ত ভিৰ কি ক'ব বিচাৰিব ইয়াত ভক্ত আহে ৰাই সপ্তমী উপলক্ষে মতকে ভালকে হেতে ভালকে কব পাৰিব আন এগৰাকী দাদাৰ ওচৰলৈ যাব আহিবলৈ যত্ন কৰিছোঁ দাদা যিহেতু আজি মহাসপ্তমী মহাসপ্তমীৰ দিনাখন দেৱীক প্ৰাণ প্ৰতিষ্ঠা কৰা হয় দেৱীক স্নান কৰোৱা হয় কি ক'ব বিচাৰিব আজি উগ্ৰতাৰ দেৱালয়ত অগণন ভক্তৰ ভিৰ ঘটিছে আমাৰ উগ্ৰতাৰ দেৱালয়ত দেৱীক প্ৰাণ প্ৰতিষ্ঠা কৰা নহয় আগতে প্ৰাণ প্ৰতিষ্ঠা কৰাই আছে গতিকে আমাৰ ইয়াত মূৰ্তিও নাই গতিকে আমাৰ দেৱীক স্নান কৰোৱা হয় দেৱীক স্নান কৰাই সিংগাৰ কৰোৱা হয় যিটো মানে অলংকাৰ টলংকাৰ পিন্ধায় আৰু নতুনকৈ এইবিলাক অলংকাৰ পিন্ধোৱা হয় নতুন কাপোৰ পিন্ধোৱা হয় তাৰপিছত পূজা আৰম্ভ যি যি গুৱাহাটী মহানগৰীত যিবিলাক অস্থায়ী মণ্ডপ আছে যিহেতু পূজাৰ অৰ্থে তেওঁলোকে অস্থায়ী মণ্ডপ নিৰ্মাণ কৰিছে তাত যিসমূহ দেৱী প্ৰতিষ্ঠা কৰিছে সেই দেৱীক নিশ্চয়কৈ স্নান কৰোৱা হয় বা প্ৰতিষ্ঠা কৰাৰ পিছত প্ৰাণ প্ৰতিষ্ঠা কৰা হয় সেইসমূহ সেইসকল লোক আজি এই উগ্ৰতাৰ দেৱালয়লৈ আহিছে পানী তুলিবৰ কাৰণে যথেষ্ট লোকৰ সমাগম হৈছে কি ক'ব বিচাৰিব উগ্ৰতাৰ দেৱালয়ৰ আমাৰ যিটো পুখুৰী আছে এই পুখুৰীটো আমাৰ এই তাৰাকুণ্ড বুলি কয় এই তাৰাকুণ্ডৰ পবিত্ৰ পানী তেওঁলোকে লৈ যায় যায় তাৰ দেৱীক তেওঁলোকে স্নান কৰাব স্নান কৰাই তেওঁলোকে তাতে দেৱীক প্ৰাণ প্ৰতিষ্ঠা কৰি আজি পূজা কৰিব আজি মহাসপ্তমী মহাসপ্তমী দিনটো যদি আপোনাৰ তাৎপৰ্যৰ বিষয়ে আপোনাৰ পৰা অলপ জানিবলৈ যত্ন কৰোঁ মানে কিয় মহাসপ্তমীৰ দিনটো কাল ৰাতি হিচাপে দেৱীক পূজা কৰা হয় দেৱীৰ নটাৰ ওপৰত কি ক'ব বিচাৰিব এই সন্দৰ্ভত মহাসপ্তমীটো কাল ৰাতি হিচাপে পূজা কৰা হয় গতিকে দেৱীৰ গোটেইকেইটা ৰূপতে হেৰি আছে ওই কি কয় মানে দেৱীৰ গোটেইকেইটা ৰূপতে আমাৰ সেই একোটা একোটা হেৰি আছে অৱতাৰ বুলিয়ে কওঁ এই হেৰি একোটা একোটা আছে নহয় এই নদিনত সেই নৱৰাত্ৰিৰ যিটো পূজা হয় এনেকৈ আজি সপ্তমী পূজাত এইটো এনেকৈ আৰম্ভ হয় আমাৰ ইয়াতে সপ্তমী পূজাৰ পৰাই আৰম্ভ হয় আমাৰ ইয়াতে নৱমী অষ্টমী সপ্তমী অষ্টমী নৱমী এই তিনিদিনতে পূজা আমাৰ যিহেতু দেৱী প্ৰতিষ্ঠা হৈয়ে আছে গতিকে আমাৰ ইয়াত বাকী আগৰ কেইদিনৰ আৰু পূজাটো নহয় আৰু বিসৰ্জনটোও নহয় আমাৰ দেৱী ইয়াত থাকে আছেই গতিকে আমি বিসৰ্জন দিব নোৱাৰোঁ প্ৰতিষ্ঠা হৈয়ে আছেতো গতিকে বিসৰ্জনো নহয় আমাৰ দেৱী
ধন্যবাদ জ্ঞাপন কৰিছো ইয়া আজি দিনটোৰ যে তাৎপৰ্য নিশ্চয় কব লাগিব যে কালি ৰাতি ৰূপত আজি যেহেতু মহাসপ্তমী মহাসপ্তমী দিনটোতে কালি ৰাতি ৰূপত মা দেৱী দুৰ্গাক প্ৰতিষ্ঠা কৰা হয় আৰু দেৱী দুৰ্গাৰ যে স্নান কৰা হয় আৰু সেই অৰ্থে দেখা পোৱা গৈছে যে অগণন ভক্তৰ ভিৰ ঘটিছে আমি যদি সেই পৰিৱেশ দেখাবলৈ যত্ন কৰোঁ সেই পানী তোলা পৰ্বৰ যদি পৰিৱেশ দেখাবলৈ যত্ন কৰোঁ ইতিমধ্যে যথেষ্ট সংখ্যক লোকে ইতিমধ্যে আহি যথেষ্ট সংখ্যক লোকে আহি দেৱীৰ প্ৰাণ প্ৰতিষ্ঠাৰ অৰ্থে বা দেৱীক পূজনৰ অৰ্থে দেৱীক স্নান কৰাৰ অৰ্থে এনেদৰে যি তাৰাকুণ্ড আছে তাৰাকুণ্ডত তেওঁলোকে পানী তোলা পৰ্ব ইতিমধ্যে আৰম্ভ হৈছে আমি তেওঁলোকৰ সমগ্ৰ পৰিৱেশ দেখাবলৈ যত্ন কৰিম কেনেদৰে আহি এই ঠাইত তেওঁলোকে পানী তুলিছে বা আমি সমগ্ৰ পৰিৱেশ দেখুৱাই যাম বা যিসকল ভক্তসকল আছে ভক্তসকলৰ সৈতেও কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ মনৰ ভাৱ জানিবলৈ যত্ন কৰিম যিহেতু আজি এই দিনটোত দেৱীক কালি ৰাতি হিচাপে পূজা কৰা হয় আৰু এই পূজাৰ দিনটোতে সকলো লোক একেলগে ওলাই আহিছে যাতে সকলোৰে অপায় অমংগল দূৰ হয় এই দূৰ হোৱাৰ উদ্দেশ্যে সকলোৱে এনেদৰে ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু সেই উদ্দেশ্যে গুৱাহাটীৰ যি উগ্ৰতাৰ দেৱালয় আছে উগ্ৰতাৰ দেৱালয়ত অজস্ৰ ভক্তৰ ভিৰ হোৱা দেখিবলৈ পোৱা গৈছে আমি সমগ্ৰ পৰিৱেশ দেখুৱাই যে আমি এই উগ্ৰতাৰ যি তাৰাকুণ্ড আছে তাৰাকুণ্ডত তেওঁলোকে এনেদৰে দেখা পোৱা গৈছে যে যি দেৱীক প্ৰাণ প্ৰতিষ্ঠাৰ অৰ্থে বা দেৱীক স্নান কৰাৰ অৰ্থে এনেদৰে তেওঁলোকে পানী তোলা পৰ্ব ইতিমধ্যে আৰম্ভ হৈছে মানিবাদ আছে মানিবাদ।